নমস্কাৰ বন্ধুসকল, মই ডক্টৰ অৰূপ। মোৰ ইউটিউব চেনেল ডক্টৰ অৰূপছ হেল্থ ফ্ৰেণ্ডত আপোনালোকক স্বাগতম জনাইছোঁ। আজি সপ্তমী পূজাৰ শুভেচ্ছাও থাকিল আপোনালোকৰ সকলৰ কাৰণে। আজি মই হিকটি, যাক মেডিকেল টাৰ্মত ইংলিছত হিকাপছ আৰু অসমীয়াত হিকটি বা হেচকি বুলিও আমি কৈ থাকোঁ। কিছুমান ইণ্টাৰেষ্টিং বস্তু যে হেচকিটো কি বস্তু বা কিয় হয় এইটোৰ কাৰণবিলাক আমি ইয়াত ডিছকাছ কৰিম। আৰু হিকটিটো এনেকুৱা কিছু পেচেণ্টৰ এনেকুৱা হয় যে আহাৰ কৰি অহাৰ পিছত কণ্টিনিউ হৈ থাকে, কিছুমান ক্ষেত্ৰত 2-3 দিনলৈকে হৈ থাকে, আৰু কিছুমান ক্ষেত্ৰত ইমানেই পেইনফুল হৈ যায় যে পেটত বিষও হৈ যায়। এই হিকটিটোৰ বিষয়ে আমাৰ জানিবলগীয়া বহুত বস্তু আছে যে কিয় হিকটিটো হৈ থাকে, তাৰ কাৰণে আমি ডিছকাছ কৰিম। তো এই ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে মই আপোনালোকক ৰিকুৱেষ্ট কৰিম, যদিহে এতিয়ালৈকে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তো প্ৰথমে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰক। যদিহে মোৰ ভিডিঅ'টো ভাল লাগে তেনেহ'লে বেছিকৈ লাইক এণ্ড শ্বেয়াৰ কৰিব, আৰু এনেকৈ মোৰ লগত যোগাযোগ ৰক্ষাৰ কাৰণে কমেণ্ট বক্সত মেছেজ নিশ্চয় দি থাকিব। হিকাপছ বা হিচকি বা হিকটি এটা এনেকুৱা ছিটুৱেশ্যন যেতিয়া দেখা পাওঁ আমি যে ভাত খাই অহাৰ লগে লগে আৰম্ভ হৈ গৈছে আৰু ইমান জোৰে জোৰে হৈ থাকে যে কেতিয়াবা থ্ৰ'ট পেইন, চেষ্ট পেইন আৰু পেটৰ বিষলৈকে হৈ যায়, আৰু কিছুমান ক্ষেত্ৰত এইটো 2-3 দিনলৈকেও হৈ থাকে। এতিয়া আমি কাৰণবিলাক ডিছকাছ কৰিম। যিটো মেইন কাৰণবিলাক আছে সেইবিলাকক অলপ গুৰুত্ব সহকাৰে শুনাৰ চেষ্টা কৰিব। চবচে ডাঙৰ ফেক্টৰ হ'ল আনহাইজেনিক ফুড খোৱা। কেতিয়াবা এনেকুৱা দেখা পাওঁ আমি যে আমি হাইজিনৰ বিষয়ে ইমান জগৰীয়া নহয়, আৰু যিটো খাদ্য আমি খাই আছোঁ এইটো হয়তো পুষ্টিকৰ আৰু হাইজিনযুক্ত নহয়, মানে বস্তুটো ইমান চাফ চিকুণ নহয়। সেই বস্তুটো খোৱাৰ প্ৰতিক্ৰিয়া হিচাপেও আমাৰ হিকটি আহিব পাৰে। দেখা পাওঁ আমি যে ঠাণ্ডা বস্তুবিলাক, ৰাতিৰ থৈ দিয়া বস্তুবিলাক নেক্সট ডে ৰাতিপুৱা বা দুপৰীয়া বা ৰাতিলৈকে নেক্সট আমি খাই আছোঁ, তেতিয়াও হিকটি আহিব পাৰে। কেতিয়াবা ইনডাইজেশ্যনৰ ছিটুৱেশ্যন হৈ আছে, বদহজমৰ কণ্ডিশ্যন হৈ আছে, তাৰপিছতো আমি বেছিকৈ খাই আছোঁ, তেতিয়াও হিকটি হ'ব পাৰে। ক'ল্ড প্লেচত, ঠাণ্ডা জেগাত থকাৰ কাৰণেও হিকটিৰ প্ৰব্লেমটো থাকে। ডাষ্ট, স্ম'ক, ধূলি, ধোঁৱা, তাৰপিছত এয়াৰ বেছি জোৰে হাৱা বৈ আছে, বেছি স্পীডত বতাহ বলি আছে, তেতিয়াও সেইটো আমাৰ মুখৰ মাধ্যমত গৈ পেলাই হিকটি সৃষ্টি কৰিব পাৰে। বেছি মাত্ৰাত অভাৰ ইটিং কৰি ল'লেও, খাই ল'লেও হিকটিটো আহে। দেখা পাওঁ যে আমি আজিকালিৰ ছ'চাইটিত বহুত ধৰণৰ অনুষ্ঠানবিলাকত আমি কাৰ্বনেটেড ড্ৰিংকছ বা ছফ্ট ড্ৰিংকছবিলাক লৈ থাকোঁ, সেইটোৰ কাৰণেও এইটো সমস্যা হিকটিৰ আহিব পাৰে। আমাৰ এটা বেড হেবিট আছে, খোৱাৰ টাইমতো আমি কথা পাতি থাকোঁ। এই বেড হেবিটৰ কাৰণেও আমাৰ হিকটি হোৱাৰ সম্ভাৱনাটো থাকে। কেতিয়াবা আমি বেছি ড্ৰিংকছ কৰি আছোঁ, অত্যাধিক মাত্ৰাত এলকহল লোৱাৰ কাৰণেও বা মদ খোৱাৰ কাৰণেও এনেকুৱা সমস্যা হ'ব পাৰে। বেছি ষ্ট্ৰেছত থাকিলে, টেনশ্যনত থাকিলেও, ইম'চনেলি মানসিকভাৱে যদি আমি উত্তেজিত হৈ আছোঁ তেতিয়াও হিকটি হোৱাৰ সম্ভাৱনা থাকে। তাৰপিছত চিউইং গামটো বেছি সময়লৈকে চিবাই থাকিলেও হিকটি হ'ব পাৰে। বেছি জোৰে জোৰে হাঁহি থাকিলেও, বহুত দীঘলীয়া হাঁহি থাকিলেও হিকটি হ'ব পাৰে। কেতিয়াবা ইলেক্ট্ৰলাইটছবিলাক ইমবেলেঞ্চ হৈ যায়। আমাৰ শৰীৰত যিবিলাক ইলেক্ট্ৰলাইটছ দৰকাৰ আছে, ছ'ডিয়াম, পটেছিয়াম, ক্ল'ৰাইড, এইবিলাক ইমবেলেঞ্চ হৈ যায়, অসন্তুলিত হৈ যায়। ইমবেলেঞ্চ হৈ যোৱাৰ কাৰণেও তেনেকুৱা হ'ব পাৰে। টোপনিৰ পিল বেছি মাত্ৰাত খাই দিলেও হিকটি হ'ব পাৰে, আৰু টোপনিৰ ডিষ্টাৰ্বেঞ্চ হোৱাৰ কাৰণেও হিকটি হ'ব পাৰে। প্ৰায় দেখা পাওঁ আমি হিকটি হ'লে এনেও টোপনিটো ইমান ডিষ্টাৰ্ব হৈ যায় যে তাৰ কাৰণেও আকৌ হিকটিটো বেছি দিনলৈকে দীঘলীয়া হয়। হিকটিৰ লগত এটা জড়িত এটা ফেক্টছ কি, যে কোনোবা যদি মানুহৰ হিকটি হৈ আছে তাক যদি জোৰকৈ এটা কাণতলীয়া চৰ দি দিয়া হয় তেতিয়া হিকটিটো লগে লগে বন্ধ হয়। কিন্তু মই চিৰিয়াছলি কৈছোঁ, কাৰণ এইটো দেখা পোৱা গৈছে যে এনেকুৱা কৰাৰ পিছত হিকটিটো বন্ধ হৈ যায়। কিন্তু মই আপোনালোকক ক'ম যে এনেকুৱা কৰিব নালাগে। কিছুমান ব্যৱস্থাবিলাক কৈ আছোঁ, সেইবিলাক আপোনালোকে ফ'ল' কৰিব, তেতিয়া চাব হিকটিটো কমি আহিব বা বন্ধ হৈ যাব। বেছি মাত্ৰাত পানীটো খাব, পুষ্টিকৰ ভোজনটো কৰাৰ চেষ্টা কৰিব, আনহাইজেনিক ফুডৰ পৰা বিৰত থাকিব, লাহে লাহে খাব, কথা
বেছি নক'ব খোৱাৰ মাজতে এলকহলটো টোটেলি বন্ধ ৰাখিব ইলেক্ট্ৰলাইটছটো বেলেঞ্চ কৰিবৰ কাৰণে ORSৰ প্ৰয়োগটো মাজে মাজে কৰি থাকিব ডিপ ব্ৰিডিং ল'ব দীঘলীয়া উশাহ ল'ব লাগে মেডিটেশ্যন কৰিব ষ্ট্ৰেছ টেনশ্যন তনাৱটো নোহোৱাৰ কাৰণে মেডিটেশ্যনটো কৰিব লাগে ডিপ ব্ৰিডিং ল'ব দীঘলীয়া উশাহ ল'ব আৰু কাৰ্বনেটেড ছফ্ট ড্ৰিংকছবিলাক মই নাম নলওঁ আপোনালোকে চবেই জানে সেই ড্ৰিংকছবিলাক নল'লে হ'ল যদি আপোনালোকে এনেকুৱা নিয়মবিলাক ফ'ল' কৰে তো নিশ্চয় আপোনাৰ হিকটিটো আৰু নহ'ব আৰু আপোনাৰ ইমান ডিষ্টাৰ্বেঞ্চ নাপাব আপুনি তথাপিও যদি আপোনাৰ হিকটি এটা প্ৰব্লেম বনি আছে তো মই আপোনালোকক এডভাইচ দিম যে নিজৰ ওচৰৰ ডক্টৰৰ পৰামৰ্শ লৈ যিটো উচিত চিকিৎসা আছে সেইটো লওক প্ৰত্যক্ষভাৱে মোক লগ পাবৰ কাৰণে বা মোক যোগাযোগ কাৰণে মোৰ তিনিটা ক্লিনিক্সৰ এড্ৰেছ আৰু মোৰ হোৱাটছএপ নাম্বাৰটো ইউটিউব প্ৰফাইল ইনষ্টাগ্ৰাম ফেচবুক আৰু টুইটাৰত ডক্টৰ অৰুপ কুমাৰ দাস নাম দি পেজ দিয়া আছে তাতে ইনফৰমেশ্যনবিলাক দিয়া আছে তাৰ মাধ্যমতো আপুনি মোক লগ পাব পাৰে মই আশা কৰিছোঁ মোৰ ইনফৰমেশ্যনটো আপোনালোকৰ কাৰণে বহুত হেল্পফুল হ'ব যদি আপোনালোকে ভাবে যে এই ইনফৰমেশ্যনটো আপোনালোকৰ কাৰণে হেল্পফুল আছে তো মই আপোনালোকক ৰিকুৱেষ্ট কৰিম এই ভিডিঅ'টো বেছি মানুহৰ মাজত শ্বেয়াৰ কৰক মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু মোক বেছিকৈ লাইক দি আৰু নেক্সটৰ কিবা যদি আপোনালোকৰ মনত কোনো হেল্থ ৰিলেটেড কুৱেৰি থাকে তো কমেণ্ট বক্সত নিশ্চয় পঠাব ধন্যবাদ নমস্কাৰ জয় হিন্দ